আজি অসমৰ চাহ শিল্পত এটা চাহ শিল্পত এটা অস্থিৰ অৱস্থাৰ নিচিনা এটা পৰিস্থিতি এটা হৈছে। ডাঙৰ ডাঙৰ কোম্পানীবোৰে মেকলিয়ৰ ৰাছেল আৰু অন্যান্য যি কোম্পানী আছে তেওঁলোকে ডাঙৰ ডাঙৰ কোম্পানীবোৰে তেওঁলোকৰ বাগিচাবোৰ বিক্ৰী কৰা আৰম্ভ কৰিছে আৰু বহুত এনেকুৱা মালিক আহিছে কিছুমান অসমৰ কিছুমান অসমৰ বাহিৰৰ আৰু তেওঁলোকে বাগিচাবোৰ কিনিছে। এই ক্ষেত্ৰত আমি ৰাজ্য চৰকাৰক এটা অনুৰোধ কৰিছিলোঁ যে বাগিচাবোৰ ডাঙৰ ডাঙৰ কোম্পানীৰ বাগিচাবোৰ বিক্ৰী নোহোৱাৰ এটা ব্যৱস্থা কৰিব লাগে। যদি বিক্ৰী হয় বিক্ৰী কৰে যিজন নতুন মানুহে এই বাগানটো কিনে তাৰ পৰা অসম চৰকাৰে এটা প্ৰতিশ্ৰুতি ল'ব লাগে যে এই বাগিচাবোৰ মই কিনিছোঁ আৰু সকলো আইন কানুন মানি শ্ৰমিকৰ কাৰণে যিবোৰ আইন কানুন আছে সেইবোৰ মানি বাগিচাটো মই আইনমতে পৰিচালনা কৰিম, কমেও 5 বছৰলৈ মই পৰিচালনা কৰিম বুলি তেওঁলোকৰ পৰা এটা আণ্ডাৰটেকিং ল'ব লাগে। বিভিন্ন ধৰণৰ যিবোৰ মানুহৰ কোনো চাহ বাগিচাৰ লগত কোনো সম্বন্ধ নাই, চাহ উদ্যোগৰ বিষয়ে কেনেকুৱা জ্ঞান নাই বুলিয়ে ক'ব লাগিব, তেনেকুৱা মানুহবোৰ চাহ বাগিচা কিনিছে আৰু এই চাহ বাগিচাবোৰ এতিয়া শ্ৰমিকসকল আতংকিত হৈছে যে এনেকুৱা মালিকৰ হাতত এই চাহ বাগিচাবোৰ সুৰক্ষিত হয় নে নহয়, এনেকুৱা এটা অৱস্থা এনেকুৱা এটা অৱস্থাৰ সৃষ্টি হৈছে। আৰু এই এই ক্ষেত্ৰত চৰকাৰে আজি তাৰিখত আমি কিবা 1 বিঘা মাটি কিনিলে 10 জাগাৰ পৰা পাৰ্মিশ্যন ল'ব লাগে। হাজাৰ হাজাৰ বিঘা মানে হাজাৰ হাজাৰ বিঘাৰ বাগিচা বিক্ৰী হৈ গৈছে, চৰকাৰেও কেতিয়াবা গম নাপায়, আমিয়ে গম নাপাওঁ যে কিনা মানুহজন কোন, কোনে কিনিছে। আমি চৰকাৰক সুধিলে কয়, তেওঁলোকেও ক'ব নোৱাৰে কেতিয়াবা কোন মানুহজন কোন, আমুক কোম্পানীয়ে কিনিছে। কোম্পানীৰতো কোনো মালিক থাকিব আৰু মালিকৰ কোনোবা বেকগ্ৰাউণ্ড হ'ব লাগে, সেইটো মানে সেই কথাটো নাই, তেনেকুৱা এটা পৰিস্থিতি হৈছে। দ্বিতীয়তে আমাৰ অসম চৰকাৰৰ চাহ নিগম, অসম চাহ নিগম বুলি বাগিচা আছে, তেওঁলোকে এই বাগিচা পৰিচালনা কৰাত অসম চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছিলে আৰু ব্যৰ্থ হৈ তেওঁলোকে বিক্ৰী কৰাৰ কথা চিন্তা কৰিছিলে কিন্তু বাগিচাবোৰৰ লাইবিলিটি ইমান আছিলে দেনা যে তেওঁলোকে কোনো মানুহ কিনিবলৈ নাহে। তাৰপিছত তেওঁলোকে লং টাৰ্ম মানে লীজত দিয়াৰ ব্যৱস্থা তেওঁলোকে কৰিলে। আমিও ক'লোঁ যে বাগান যদি ভাল হয় আৰু চৰকাৰৰ হাততেই যদি বাগিচাটো থাকে তেতিয়াহ'লে আমাৰ শ্ৰমিকৰ ফালৰ পৰা আমি সহযোগ কৰিম। তেনেকুৱা কেইটামান কোম্পানীক তেওঁলোকে দিলে, দুটামান কোম্পানীয়ে বাগিচা ল'লে, অলপ দিন চলাই তেওঁলোকে বাগিচা এৰি দিলে আৰু কেইটামান বাগান তেওঁলোকে চলাইছে এটিচিয়ে নিজে আৰু কাৰোবাক লীজত দিছে। লীজ দিয়া মানুহটোৱে কৈছে যে মই বাগিচা চলাব নোৱাৰোঁ। তাৰে দুটা বাগিচা আমাৰ ৰাজমন্ত্ৰীৰ পৰিয়ালৰ মানুহে কিনিছিল, তেওঁলোকে লীজত লৈছিলে, ডিপ্লিং আৰু ৰজাবাৰী চাহ বাগিচা। আৰু ডিপ্লিং আৰু ৰজাবাৰী চাহ বাগিচা তেওঁলোকে লৈছিলে আৰু লোৱাৰ পৰাই তেওঁলোকে একেবাৰে পৰিচালনাত, আগৰতো অভিজ্ঞতা নাইয়েই, পৰিচালনা ভাল ধৰণে পৰিচালনা কৰিব নোৱাৰাৰ কাৰণে, দা দৰমহা ৰেচন আদি দিব নোৱাৰাৰ কাৰণে প্ৰায় 1.5 বছৰমান যায়। 1.5 বছৰমান চলাই এদিন ৱৰ্কাৰক মাতি ক'লে যে মই বাগিচা চলাব নোৱাৰোঁ আৰু বাগিচা এৰি গুচি গ'ল। আমি ইউনিয়নৰ ফালৰ পৰা আলোচনা কৰিলোঁ, অসম চৰকাৰৰ আয়ুক্তৰ লগত আলোচনা কৰিলে আমাৰ আশা সংঘৰ 7 বাৰ ডিছকাশ্যনত এই মালিকক অসম চৰকাৰৰ বিভাগে তেওঁক মাতি আনিব নোৱাৰিলে যিহেতু তেওঁ কোনোবা মন্ত্ৰীৰ সম্বন্ধীয়। ৱৰ্কাৰৰতো পাওনা নিদিয়াকেই তেওঁ গুচি গ'ল, আনকি প্ৰভিডেণ্ট ফাণ্ডৰো প্ৰায় 2 কোটি টকা জমা নিদিয়াকৈ তেওঁ গুচি গ'ল। আজিলৈকে সেই টকা এতিয়ালৈকে ওলাব পৰা নাই, এনেকুৱা এটা অৱস্থা হৈছে। আগতে এনেকুৱা ঘটনা কেতিয়াও ঘটা নাছিলে, এনেকুৱা ঘটনা হৈছে। আৰু এতিয়াও তাতকৈ অতি দুৰ্ভাগ্যৰ কথা যে অসমৰ অন্যান্য চাহ বাগিচাত মিনিমাম ৱেজৰ নটিফিকেশ্যন মতে সকলোৱে 250 টকাত দৈনিক হাজিৰা পায় আৰু ৰেচন পায়।
কিন্তু দুর্ভাগ্যৰ কথা, অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্বৰ নেতৃত্বত পৰিচালিত অসম চাহ নিগমৰ বাগিচাৰ শ্ৰমিকে আজি তাৰিখত 205 টকাত হাড় ভঙা পৰিশ্ৰম কৰিবলগীয়া হয়। একে কাম কৰি তেওঁলোকে 205 টকা পায়। এতিয়া ক'বলৈ গ'লে এতিয়া চবতকৈ বেছি আইন ভংগ কৰিছে অসম চৰকাৰে। এই কথাটো আমি চৰকাৰক কৈছোঁ যে আপোনালোকে দিয়া নটিফিকেশ্যন মতে অন্য বাগিচা সৰু বৰ সব বাগিচাই দিছে আৰু আপোনালোকে আজিলৈকে আপোনালোকে 205 টকাত শ্ৰমিকসকলক বাধ্য কৰাইছে কাম কৰিব। কাৰণ শ্ৰমিকসকলৰো অন্য উপায় নাই, কাৰণ তেওঁলোকে কাম নকৰিলে তেওঁলোকে যে এবেলা খাই এবেলা জীয়াই আছে, সেই এবেলা খোৱাৰ ব্যৱস্থাও বন্ধ হৈ যাব। এই ক্ষেত্ৰত আমি কৈ কৈ অসম চৰকাৰক ভাগৰি গৈছোঁ, কিন্তু আজিলৈকে তেওঁলোকৰ যিটো মিনিমাম ৱেজ অসম চৰকাৰৰ আইন মতে 250 টকা দিব লাগে, অসমৰ সকলো বাগিচাই দিছে, তেওঁলোকে দিয়া নাই। কেন্দ্ৰীয় চৰকাৰৰ পৰিচালিত এণ্ড্ৰু উইল কোম্পানী বুলি এটা বাগিচা আছে, এণ্ড্ৰু উইল কোম্পানী এটা ডাঙৰ কোম্পানী আছিলে, তাহানি এই কোম্পানীটো ফেইল হোৱাৰ কাৰণে ইন্দিৰা গান্ধী প্ৰধানমন্ত্ৰী থাকোঁতে এইটো নেচনেলাইজ কৰা হৈছিলে, জাতীয়কৰণ কৰা হৈছিলে। তাৰপিছত এই কোম্পানীটো ভালকৈ চলি আছিলে আৰু আগতে চৰকাৰেও কেন্দ্ৰ চৰকাৰো যিহেতু কেন্দ্ৰ চৰকাৰৰ মালিকৰ আৰু এইটো আমাৰ কেইটা বাগিচা আছে, অসমত 10টা আছে, ৱেষ্ট বেংগলত 4টা বাগিচা আছে আৰু এই 10টা বাগিচাত আমাৰ মানে প্ৰায় 15-20 লাখ মানে 20,000 মানে পাৰ্মানেণ্ট ৱৰ্কাৰ আছে আৰু তেওঁলোকৰ ডিপেণ্ডেণ্ট লৈ প্ৰায় 1.5 লাখমান মানুহ জীৱন জীৱিকা তাৰ ওপৰতে নিৰ্ভৰ কৰে। এতিয়া এই বাগিচাকেইটাত তেওঁলোকে ৰেগুলাৰলি তেওঁলোকে দৰমহা সদায় 4-5 দিনৰ 6 দিনৰ মূৰত দিয়ে, মাহেকীয়া দৰমহা 10-15 দিনৰ হয়। আমাৰ শ্ৰমিকসকলে কাম কৰি যদি তেওঁলোকৰ সময়মতে দৰমহা নাপায় তেতিয়াহ'লে তেওঁলোকৰ চলিবলৈ হয়। আৰু অন্যান্য যিবোৰ দিব লাগে, সাধাৰণ এটা উদাহৰণ মই কৈছোঁ যে বাৰিষাৰ সময়ত তেওঁলোকক মানে প্ৰটেক্টিভ ক্লথিং বুলি কয়, পানী কাপোৰ টানি কাপোৰ ছাতি তাতি দিব লাগে, এইবোৰ আজি 2 বছৰে হৈ গ'ল তেওঁলোকে দিয়া নাই এই কেন্দ্ৰীয় চৰকাৰৰ, এইটো মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বৰ কেন্দ্ৰীয় চৰকাৰৰ বাগিচা। আৰু আমাৰ খোৱাং আছে, ভাল বাগিচা, খোৱাং বামুন হিগিৰিজান বাছমতীয়া আমাৰ ডিব্ৰুগড়ত আছে, এইফালে টিংখং ৰাজগড় দিচাং এইবোৰ কেন্দ্ৰীয় চৰকাৰৰ বাগান, খুব ভাল বাগান। কিন্তু তেওঁলোকৰ কুপৰিচালনাৰ কাৰণে, তেওঁলোকৰ কলিকতা অফিচৰ পৰা কুপৰিচালনা কৰাৰ কাৰণে হৈছে। আমাৰ ইয়াত কেইবাবাৰো আলোচনা হ'ল, তেওঁলোকৰ জেনেৰেল মেনেজাৰসকল আহিলে, আমি এটাই সিদ্ধান্ত ল'লোঁ যে আপোনালোকেতো একো ক'ব নোৱাৰে, কাৰণ মেনেজাৰসকলৰ একো পাৱাৰ নাই, একো কৰিব নোৱাৰে। আমি ক'লোঁ যে আপোনালোকৰ মেনেজিং ডাইৰেক্টৰক মাতি দিব, মেনেজিং ডাইৰেক্টৰৰ লগত আমি আলোচনাত বহিম। আজি 3 মাহৰ ওপৰ হৈ গ'ল, মেনেজিং ডাইৰেক্টৰে কোনো আজিলৈকে সময় দিয়া নাই ইউনিয়নৰ লগত বহি আলোচনা কৰিবৰ কাৰণে। অসমৰ শ্ৰম বিভাগকো জনোৱা হ'ল, কেইবাবাৰো জনোৱা হ'ল যে আপোনালোকে এনেকুৱা এটা আলোচনাৰ ব্যৱস্থা কৰক, তেওঁলোকেও ব্যৱস্থা কৰিব পৰা নাই। তো এইটোৱে তেওঁলোকৰ অৱস্থা, অসমৰ চাহ বাগিচাৰ কাম কৰা শ্ৰমিকৰ ওপৰত তেওঁলোকৰ আন্তৰিকতা। তৃতীয় কথাটো হৈছে, অসম চৰকাৰে এটা সিদ্ধান্ত ল'লে যে চাহ বাগিচাৰ 5 ভাগ মাটি মানে টোটেল যদি আমাৰ 1,000 আছে, 1,000 আছে তেতিয়াহ'লে তাৰ 50 বিঘা, এইটো 1,000 নহয়, আমাৰ 5,000-10,000 এনেকুৱা বিঘা থকা মাটি আছে, বাগান আছে, 15,000 বিঘা থকা মাটি আছে, তেওঁলোকক 5% তেওঁলোকক মানে এইটো মাটিটো তেওঁলোকে অন্য কামত ব্যৱহাৰ কৰিব বুলি, তেওঁলোকে অন্য কামত ব্যৱহাৰ কৰিব বুলি এই তেওঁলোকক মানে চৰকাৰৰ পাৰ্মিশ্যন লৈ তেওঁলোকে কৰিব বুলি এটা নটিফিকেশ্যন তেওঁলোকে দিলে। আৰু সেই নটিফিকেশ্যন মতে তেওঁলোকে ক'লে যে এই কামকেইটাহে তেওঁলোকে কৰিব পাৰিব। মই আপোনালোকক কৈ দিছোঁ যে এই কামকেইটা কৰিব পাৰিব। এই নটিফিকেশ্যন মতে তেওঁলোকে এটা নটিফিকেশ্যন উলিয়ালে 7 অক্টোবৰ 2022 উলিয়ালে নটিফিকেশ্যনটো, আৰু তেওঁলোকে কৈছে যে মানে এইকেইটা কাম কৰিব পাৰিব, প্ৰমোশ্যন অফ ইক' ফ্ৰেণ্ডলি টি টুৰিজিম, কাল্টিভেশ্যন অফ এগ্ৰিকালচাৰ ক্ৰপছ ইনক্লুড কেচ ক্ৰপ, হৰ্টিকালচাৰ ক্ৰপ, ফৰ্টিকালচাৰ, মেডিচিনেল প্লেণ্ট,
এই এইবোৰ আৰু এনিমেল হাজবেণ্ডৰী, ফিচাৰী, গ্ৰীণ পাৱাৰ, নন কনভেনশ্যনেল এনাৰ্জি, ছ'চিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ ছাৰ্ভিচ হুইচ ইনক্লুড ৱেলনেছ চেণ্টাৰ, স্কুল, এইবোৰ মানে তেওঁলোকে কৰিব। আৰু এইবোৰ কৰিবলৈ যাওঁতে তেওঁলোকে এইটো চাব ইয়াৰ কাৰণে যাতে তাত থকা শ্ৰমিকসকলৰ কোনো তেওঁলোকৰ মানে ই নহয়, মানে তেওঁলোকৰ মানে চাকৰি বাকৰি নাযায়, তেওঁলোকৰ এই এই ব্যৱস্থা হ'ব আৰু তেওঁলোকৰ এমপ্লয়মেণ্ট ক্ৰিয়েশ্যন কৰিব। এমপ্লয়মেণ্ট ক্ৰিয়েশ্যন হ'লে যাতে চাহ বাগিচাত থকা মানুহে তাত অগ্ৰাধিকাৰ পাব, এনেকুৱা বুলি দিছিলে। কিন্তু এতিয়া দেখা গৈছে যে যধে মধে চাহ বাগিচাৰ মালিকসকলে মানে তেওঁলোকৰ মানে বাগিচাত য'ত আলি কিনাৰৰ মাটি আছে, সেই আলি কিনাৰৰ মাটিবোৰ তেওঁলোকে চাহ গছ উঘালি, এইটো এটা আছিলে যে পৰাপক্ষে য'ত মানে এটা আণ্ডাৰষ্টেণ্ডিং তেনেকুৱা আছিলে যে য'ত প্লেণ্টেশ্যন নাই তেনেকুৱা মাটিবোৰক তেওঁলোকে প্ৰথম মানে ইয়া কৰিব, সেইবোৰ মাটি ই কৰিব। কিন্তু আলি কিনাৰৰ চাহ গছ থকা মাটি উঘালি প্লট হিচাপে কিছুমানে বিক্ৰী কৰিবৰ কাৰণে বা অন্য কমাৰ্চিয়েল পাৰ্পাছ কৰিবৰ কাৰণে কৈছে। কিন্তু তাৰ আগতে বা এটা কথা আছিলে যে এইটো গভৰ্ণমেণ্টৰ পাৰ্মিশ্যন ল'ব লাগে আৰু গোটেই আলোচনা বিলোচনা কৰি এই কামবোৰ কৰিব লাগে। আৰু এইটো য'তে মন যায় তাতে এইটো কৰিছে। এতিয়া অলপ দিনৰ আগত শুনিলোঁ মাননীয় মুখ্যমন্ত্ৰীয়ে ভোলাবুলি চাহ বাগিচাত গৈ ক'লে যে 700 বিঘা মাটিত আমি এটা ইউনিভাৰ্চিটি কৰি এটা কৰিম। কিন্তু আমাৰ কৈছোঁ যে চৰকাৰে কিবা উন্নয়নমূলক কাম কৰিবলৈ কাম কৰিলে আমাৰ ফালৰ পৰা কোনো বাধা নাই। কিন্তু আমি লগতে এইটো কৈছোঁ যে তাত যিবোৰ মানুহ কাম কৰি জীৱন জীৱিকা নিৰ্বাহ কৰি আছে তেওঁলোকে যাতে দুবেলা দুমুঠি খাই জীয়াই থাকে তাৰ ব্যৱস্থাটো চৰকাৰে কৰিব লাগে। চৰকাৰটো চবৰে গাৰ্জেন না, এটা চাহ বাগিচাৰ মাটি হ'ল বুলিয়েই এই তেওঁলোকে একুইজিশ্যন কৰি লৈ ল'ব, তাত থকা শ্ৰমিকৰ অৱস্থাটো কি হ'ব। তো এইবোৰ কথা মানে আমাৰ ঘটনাবোৰ চাহ বাগিচা অঞ্চলত হৈছে। আৰু এইকাৰণে এতিয়া চাহ বাগিচা অঞ্চলৰ মানুহবোৰ এটা যথেষ্টখিনি তেওঁলোকে এটা অশান্তিৰ মাজত তেওঁলোকৰ জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে। আৰু আমি কৈছোঁ যে বহু চাহ বাগিচাত এতিয়া এই এণ্ড্ৰইল কোম্পানীৰে তেওঁলোকে প্ৰায় কিজানি 20 কোটিমান টকা, এতিয়া বেছিয়ে হ'ল কিজানি, প্ৰভিডেণ্ট ফাণ্ডৰ টকা জমা দিয়া নাই, গ্ৰেচুইটিৰ টকা তেওঁলোকে পে'মেণ্ট কৰা নাই। বাগিচা অঞ্চলৰ কিছু ল'ৰা ছোৱালীয়ে টেট আদি পৰীক্ষাত পাছ কৰি তেওঁলোকে বিভিন্ন জেগাত চাকৰি কৰি আছে। আমি এই মডেল স্কুলবোৰত এটা এটা কমেও এজনকে হ'লেও, যাতে এজন বা দুজনকে হ'লেও আমাৰ চাহ বাগিচাৰ ল'ৰা ছোৱালীবোৰৰ উপযুক্ত শিক্ষিত যিবোৰে টেট পাছ কৰি থৈছে তেনেকুৱা আনি এই স্কুলবোৰত দিব লাগে। এইকাৰণেই কাৰণ আমাৰ চাহ বাগিচাৰ ল'ৰা ছোৱালীবোৰে ঘৰত তেওঁলোকে নিজৰ দোৱান কয়, তেওঁলোকে অসমীয়া মাধ্যমেৰে পঢ়ে, কিন্তু স্কুলত আহি তেওঁলোকৰ দোৱান নুবুজা এই একেবাৰে লোৱাৰ আছামৰ মিডিল আছামৰ টিচাৰ আহি যদি তাত হয় তেতিয়াহ'লে কমিউনিকেশ্যনটো এটা নহয়, কাৰণ তেওঁলোকৰ দোৱানটো বুজি নাপায় শিক্ষকে, তেওঁলোকে যিটো ক'ব বিচাৰে। সেইকাৰণে কমেও আছে চৰকাৰৰ বিভিন্ন জেগাত আমি কৈছিলোঁ যে নতুনকৈ ৰিক্ৰুইট নকৰিলেও যিবোৰে অলৰেডি অন্যান্য জেগাত কৰি আছে তেনেকুৱা শিক্ষিত যুৱক যুৱতী যিসকল টেট চেট পৰীক্ষা পাছ কৰি আছে এই স্কুলবোৰত কমেও এজন বা দুজনকে টিচাৰ দিলে এক কনফিডেন্স হ'ব আৰু মানুহবোৰেও ভাবিব যে আমাৰে শিক্ষক আছে, আমাৰ ভাষাটো বুজি পায়, কাৰণ ল'ৰা ছোৱালীৰ লগত কমিউনিকেট কৰিব পৰা। আৰু এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পলিচিও এটা আছিলে যে লিংগ ফ্ৰাংকা জনা মানে একেবাৰে প্ৰাইমেৰী এডুকেশ্যনত লিংগ ফ্ৰাংক জনা টিচাৰবোৰক অলপ প্ৰিফাৰেঞ্চ দিব লাগে। এইটো চব জেগাত আছে, অন্য ৰাজ্যতো আছে, কিন্তু আমি এতিয়া কৈ কৈ ভাগৰি গৈছোঁ, এইটো এতিয়ালৈকে হোৱা নাই। আৰু বাকী এতিয়া আমাৰ অসমৰ এতিয়া প্ৰায় 78% ডিজাইন লিটাৰেচি ৰেট, অসমৰ এতিয়া চাহ বাগিচা মানে আদিবাসী চাহ জনগোষ্ঠীৰ মাজত 40% মান লিটাৰেচি ৰেট আছে। আৰু এতিয়ালৈকে চাহ বাগিচাৰ বহুত স্কুল তেওঁলোকে প্ৰভিঞ্চিয়েলাইজ কৰা নাই, তেওঁলোকে কৈছে যে আমি মাষ্টৰ দি দিম কিন্তু স্কুলটো প্ৰভিঞ্চিয়েলাইজ নকৰিম। এতিয়া মূল কথাটো হ'ল যে যিবোৰ মানুহ অশিক্ষিত হৈ আছে, যাৰ মাজত শিক্ষাৰ ব্যৱস্থাটো ভাল নাই, সেইকাৰণে তেওঁলোকৰ সেই স্কুলবোৰ ভাল কৰিব লাগে। আৰু কাৰণ এইবোৰ স্কুলত
শতকরা 99% আমাৰ চাহ জনগোষ্ঠী আদিবাসী ল'ৰা ছোৱালীয়ে পঢ়ে আৰু তেওঁলোকে অসমীয়া মাধ্যমত পঢ়ে। আৰু অসমীয়া মাধ্যমত পঢ়া ল'ৰা ছোৱালী ঘূৰে, এবাৰ আমি মই নিজে ৰেইজ কৰিবলগীয়া হ'ল মানে সৰ্বশিক্ষা বোৰ্ডত, যে তেতিয়া যে অন্য স্কুলত কিতাপ চিতাপ পঠিয়াই বাছিলে তেতিয়া চাহ বাগানৰ স্কুলবোৰত কিতাপ পঠিয়ায়। যদি এনেকুৱাই হয়, আৰু সেইকাৰণে মই সাহিত্য অসম সাহিত্য সভাকো কৈছিলোঁ যে যিবোৰ মানুহ যিবোৰ ল'ৰা ছোৱালী অসমীয়া ভাষাত পঢ়িছে, যাৰ হাতত অসমীয়া ভাষাৰ ভৱিষ্যত আছে, সেইসকল ল'ৰা ছোৱালীয়ে কি পৰিৱেশত পঢ়ি আছে কমচে কম সাহিত্য সভাৰ মানুহবোৰে গৈ ভিজিট কৰি চাই চৰকাৰকতো পৰামৰ্শ দিব পাৰে যে এই এই এনেকুৱা হ'লে অন্য জেগাত যিটো সুবিধা আছে চাহ বাগিচাৰ ল'ৰা ছোৱালীৰ কাৰণেও হ'ব লাগে। তো তেনেকুৱাবোৰো হোৱা নাই, সেইকাৰণে গোটেই কথাটো এতিয়াতো অন্য অন্য জেগাত বেলেগ জনগোষ্ঠীৰ মানুহে বেংগলী মাধ্যমত পঢ়ে, কোনোবা হিন্দী মাধ্যমত পঢ়ে, কিন্তু চাহ বাগিচাটো ক'তোতো অন্য মাধ্যমত নপঢ়ে, তেওঁলোকেতো অসমীয়া মাধ্যমত পঢ়ে। আৰু এই ক্ষেত্ৰত আমাৰ যিবোৰ মানে সংগঠন আছে, জাতীয় সংগঠন আছে, সাহিত্য সভা আছে, আৰু চৰকাৰৰো এইটো ডবল মৰেল ৰেছপঞ্চিবিলিটি হয় যে এই মানুহখিনিয়ে ল'ৰা ছোৱালীবোৰে অসমীয়া ভাষাত পঢ়িছে, সেইকাৰণে তেওঁলোকক বিশেষ মনোযোগ দিব লাগে। কিন্তু সেইটো নহয়, এতিয়া বিশেষ অৱহেলাহে এই এইখিনি মানুহক কৰা হৈছে। তো এইবোৰ কথা মই ভাবিলোঁ যে সামগ্ৰিকভাৱে আমাৰ গোটেই অসমখনৰ কাৰণে এইবোৰ গুৰুত্বপূৰ্ণ কৰা, কাৰণ এইবোৰ ল'ৰা ছোৱালীয়ে এটা সময়ত গৈ তেওঁলোকে বিভিন্ন দায়িত্ব ল'ব, বিভিন্ন ঈদ যাব, তেওঁলোকে যিটো পৰিৱেশত আহে তেওঁলোকৰ এটা হষ্টাইল মনোবৃত্তি এটা হ'ব যে আমি ইমান কষ্টৰে পঢ়িলোঁ, একো সুবিধা নাপালোঁ। তো সেইকাৰণে আমি কৈছোঁ যে এইবোৰ এই বেছি আইন কানুন এইবোৰ দেখুৱাই কৰাতকৈ চৰকাৰীকৰণ কৰি ভাল শিক্ষা দান কৰাটোহে, আৰু এইটোতো এতিয়া ৰাইট টু এডুকেশ্যনৰ মতে প্ৰাইমেৰী এডুকেশ্যনটো এতিয়া চৰকাৰৰ একেবাৰে দায়িত্ব, তেওঁলোকৰ কম্পালচৰী। এতিয়া ড্ৰপ আউট চবতকৈ বেছি চাহ বাগিচাৰ স্কুলবোৰ, আৰু চবতকৈ বেছি ল'ৰা ছোৱালী স্কুল নাযায় আদিবাসী চাহ জনগোষ্ঠীৰ ল'ৰা ছোৱালী। এই ক্ষেত্ৰত কোনো নাই, খালি কিবা এটা হ'লে ৰাজনৈতিকভাৱে ক'ব যে তেওঁলোকৰতো MLA MP আছে, তেওঁলোকে একো কাম কৰা নাই। MLA MP কাম নেকি এইবোৰ কৰিবৰ কাৰণে? নিশ্চয় কৰিব লাগে MLA MP সকলে, ইউনিয়নে যিমান পাৰে কৰিছে, কিন্তু সামগ্ৰিকভাৱে মই কৈছোঁ যে সামগ্ৰিকভাৱে যিটো প্ৰচেষ্টা এটা হ'ব লাগে সেইটো নাই। এই মানুহখিনি খালি এটা মানে এটা তেওঁলোকৰ গুৰুত্বটো অকল ভোটৰ সময়ত বাঢ়ি যায়, আৰু ভোট পাৰ হৈ গ'লে তেওঁলোকৰ গুৰুত্বটো কমি যায়।